Assalamualaikum. Swagatam sabaisa innoti video le akhar kichu apnalu sokolu bahut beshi bhale ase. Aji asolote eta jewellery video lo ahisu. Eid bulike ma olopman jewellery kinisilu aru jewellery khini kinisu meesho pora. Mane aru ketaman kapur kinisu baru hetu vlog video ma apnalok khonkale agbarham. Mane idor agoti aru gutekhini bostu ahipa nai jetia ahi pai jabo gutekhini dekham baru. Aru meesho hoise eta india favorite app. যত আপোনালোকে কম দামত বহুত ভাল কোয়ালিটিৰ প্ৰডাক্ট পাব আৰু জিটো এপত 1 কোটি মানুহে বজাৰ কৰি আছে লগতে জোট আছে 50 লাখ বস্তুৰ অপচন জোট আছে মাইকি মানুহে পিন্ধা কাপোৰ মটা মানুহে পিন্ধা কাপোৰ লগতে কিডৱেৰ কিচেন ইউটিলিটি লগতে হোম ডেকৰ জুৱেলৰি পৰা আদি কৰি মানে আমাৰ ধৰি লওক ছালি মানুহে কিনা পাব বহুত কিবা কিবি আপোনালোকে সকলো কেটাগৰি বস্তু পাই যাব আৰু 50 লাখৰ অপচনটো পাবই আপোনালোকে মই ডেসক্রিপশন বক্সৰ লিংকটো দিছো হে লিংকটো যোগেদি যদি আপোনালোকে বজাৰ কৰে তেতিয়া হলে প্ৰথম অৰ্ডাৰত আপোনালোকে পাব 15% অফ মানে 50 টকাৰ অধিক অফ তেতিয়া হলে অকন মানুহ দেৰি নকৰি মনু কি কি লৈছ বৰক দেখাম বলক প্ৰথম যেটো বস্তু লৈছো হেটো হৈছে এইটো এইটো এটা বহুত মৰম লগা এটা অক্সিডাইজ জুৱেলৰি এডাল দীঘল মৰম লগা চেইন আৰু তাৰ লগতে দুজোৰ এনেকৈ ধৰি কানফুল আহিছে আৰু কানফুলি কিজোৰো এনেকৈ মানে হুক থকা চিষ্টেমৰ আৰু লগতে এডাল মাংটিকা মাংটিকাডালৰো প্ৰয়োজনীয়তা কেতিয়াবা নহয় কেতিয়াবা হৈ যায় মই শাৰী এখনৰ লগতে এনেকৈ ৱেৰ কৰি দেখাইছোঁ যথেষ্ট কিউট মানে লেহেংগা ধৰণৰ তেনেকুৱা ড্ৰেছবোৰত আজিকালিতো এইবোৰ মানে ফিট হৈ যায় আৰু লগতে আমাৰ ভতিজা আহি গ'ল অকণমান দেখুৱাই দিলোঁ লগতে কুলিৰ মাতত গোটেইখন বসন্ত বসন্ত লাগি আছে বহাগ আপোনালোকৰ কেনেকুৱা গ'ল তলত কমেণ্ট কৰিব নেক্সট যিটো প্ৰডাক্ট হৈছে সেইটো হৈছে এনেকুৱা এটা অসমীয়া জুৱেলাৰী এই জুৱেলাৰীটো বহুত বেছি মৰম লগা হয় অসমীয়া কাপোৰৰ লগত এই যিটো মই গহনা লৈছোঁ এইটো গহনা খুব ধুনীয়াকৈ গুচি যাব কেনেকুৱা লাগিছে বাৰু এডাল জোনবিৰিৰ লগত মই এই কাণফুলযোৰ মানে পিন্ধিছোঁ আৰু এযোৰ মাৰ কাপোৰ এযোৰৰ লগত বগা কাপোৰ এযোৰৰ লগত তাৰপিছত যিটো গহনা লৈছোঁ সেইটো হৈছে এনেকুৱা মৰা চৰাই আকৃতিৰ এটা মানে ফুলি বহুত বেছি মৰম লগা এইযোৰো অকণমান মই গল্ডেন কালাৰ লৈছোঁ গল্ডেন কালাৰ ল'লে যিকোনো ধৰণৰ কাপোৰৰ লগত ধুনীয়াকৈ গুচি যাব এইযোৰ মোৰ খুব বেছি ভাল লাগিছে আপোনালোকক কেনে লাগিছে তলত কমেণ্ট কৰিব এডাল বহুত মৰম লগা চেইন হয় এইটো মোৰ সবতকৈ বেছি ভাল লাগে কিয় নাজানো মোৰ খুব ভাল লাগে দুযোৰ কাণফুলিৰ সৈতে এনেকুৱা মিহি এডাল চেইন আহিছে আৰু মই ফটোখন লগাই দিছোঁ আপোনালোকক কেনে লাগিছে জনাব এটা কিউট সৰু বক্স এটাৰ মাজত আহিছিলে এনেধৰণে আৰু পিন্ধি পেলাই আপোনালোকক দেখিছোঁ দেখুৱাইছোঁ মাইনাৰ এযোৰ ক'লা কাপোৰ আছে তাৰ লগতে মই ৱেৰ কৰিছোঁ আৰু আচলতে এনেকুৱা ধৰণৰ হেভি জুৱেলাৰী নহ'লে এনেকুৱা পাতল জুৱেলাৰীবোৰ যিকোনো ধৰণৰ ধৰি লওক কাৰোবাৰ ঘৰত ফুৰিবলৈ গ'লেও বা গাঁৱৰে ক'ৰবাত গ'লেও বহুত ধুনীয়াকৈ ফিট যায় আচলতে এইটো প্ৰডাক্টে আচলতে মোক গোটেই লুকটোৱে চেঞ্জ কৰি দিছে আপোনালোকে দেখিছে এইটো আপোনালোকে বহুতে কমেণ্ট কৰি আছিলে মই পিন্ধিছিলোঁ মানে আগতে সেইকাৰণে দেখুৱাই দিলোঁ মই এতিয়া যিটো মানে লৈছোঁ সেইটো হৈছে এনেকুৱা অসমীয়া জগহনাই হয় খাৰু এনেকুৱা হুক এটা আছে যাৰ যোগেদি খুলিব পৰা যায় কিন্তু মোৰ হাতৰ জোখতে লৈছোঁ 2.4 তাত চিলেক্ট কৰিব পাৰি নিজৰ চাইজটো আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব পিন্ধাৰ লগে লগেও বহুত ধুনীয়া এটা লুক দিয়ে দেখিছে মই হুকটো নুখোলাকৈ লৈছোঁ কাৰণ মোৰ হাতত পূৰা ফ্ৰী হয় মানে জোখত হৈ গৈছে আপোনালোকৰ কেনে লাগিছে তলত কমেণ্ট কৰি জনাব এডাল বহুত মৰম লগা চকৰ হয় যাৰ লগত দুটা ফুলিও আহে আৰু বহুত বেছি ডাঙৰ হয় য'ত ধৰি লওক আপোনালোকে এডাল পিন্ধি পেলাই একো নিপিন্ধাকৈ যাব পাৰিব যিকোনো ধৰণৰ পাৰ্টিত তলত এনেকুৱা ধৰণৰ গুটি গুটি আছে মানে এনেকুৱা ওলোমা নিচিনা তাৰপিছত ৰছী দুডাল দিছে যাৰ যোগেদি বান্ধি দিব পৰা যায় আৰু দুডাল দীঘল ফুলি বহুত বেছি মৰম লগা পিন্ধাৰ লগে লগে লুক সলনি হৈ যায় মই এনেকুৱা ক'লা কাপোৰ এযোৰৰ লগত পিন্ধি পেলাই দেখিছোঁ দেখুৱাইছোঁ ডিঙিটো অকণমান কটা হ'লে এনেকুৱা ধৰণৰ চকাৰবোৰে বহুত ধুনীয়া দেখায় এযোৰ বহুত মৰম লগা খাৰু হয় এযোৰ খাৰু মানে একদম কিবা হোৱাইট ষ্ট'ন থকাৰ নিচিনা লাগে কিন্তু ষ্ট'ন নহয় এনেকুৱা মানে ৱৰ্ক কৰা আছে যিটো কেতিয়াও ওলাই নপৰে মানে বহুত বেছি ভাল লগা এযোৰ খাৰু মই যে সৰু চেইন এডাল লৈছিলোঁ সেই চেইনডালৰ লগত এই খাৰুযোৰে বৰ ধুনীয়া ফিটিং হৈছে দেখিছে মই একেযোৰ কাপোৰৰ লগতে আপোনালোকক পিন্ধি পেলাই দেখুৱাইছোঁ
তাৰপিছত মই ইট বুলি যিটো জুৱেলাৰী লৈছোঁ সেইটো হৈছে এনেকুৱাডাল দীঘল জুৱেলাৰী, মানে ইমানেই দীঘল আপোনালোকে চাব পাৰে। মোৰ হাতখনৰ পৰা যথেষ্ট তলত আছে, সৰু সৰু কাণফুল দুযোৰে সৈতে পেলাই এনেকৈ আহিছে। কিমান দীঘল চাওক, প্ৰায় এক ফুটতকৈ অকণমান কম হ'ব মাত্ৰ, কিন্তু প্ৰায় এক ফুটটো হৈ যাব। মই আপোনালোকক পিন্ধি দেখাইছোঁ, মোৰ গোটেই ডিঙিতকৈ কিমান তলত আছে আপোনালোকে চাওক। আৰু অকণমান যদি তলত ৰছীডাল দিব পাৰে তেতিয়া হয়তো আৰু যথেষ্ট তললৈ আহে। মানে এডাল চেনু 237 টকাত মই যে ইমান কমত পাম মই কেতিয়াও ভবা নাই। ইমান বেছি এফৰ্ডেবল হয় লোকেল মাৰ্কেটত এইটো দামত মই সঁচাকৈ কৈছোঁ কেতিয়াও পোৱা নাই। মই সেইকাৰণে এইবোৰ নাইও কিনা আগতে, কিন্তু এতিয়া মই অনলাইনত পাই পেলাই কিনিছোঁ। মোৰ যথেষ্ট ভাল লাগিছে এইটো জুৱেলাৰী। আৰু ইয়াৰ যিটো বক্সত আহিছে সেইটো হৈছে এনেকুৱা এটা ডাঙৰ বক্স। মোৰ হাতখনতকৈ কিমান ডাঙৰ চাওক, প্ৰায় দুবেগে থ'ব বক্সটোতে। কাণফুলযোৰ কিমান ডাঙৰ হ'ব অনুমান কৰিব পাৰে, মানে নেকলেচডাল। তে মই মোৰ গোটেই জুৱেলাৰীখিনি আপোনালোকক দেখুৱালোঁ ঈদ বুলি আপোনালোকেনো কি কি লৈছে, বা বিহু বুলি আপোনালোকে কি কি ল'লে তলত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। মই যি যি লৈছোঁ আপোনালোকক সুন্দৰকৈ প্ৰদৰ্শন কৰিছোঁ, আপোনালোকে অন্ততঃ এটা কমেণ্ট কৰি জনাব। আৰু আপোনালোকৰ কমেণ্টলৈ ধুনীয়াকৈ আশা কৰি আজিৰ ভিডিঅ'টো মই এইখিনি সমাপ্ত কৰিছোঁ। প্লিজ কেনে পালে তলত কমেণ্ট কৰিব, আৰু কোনটো জুৱেলাৰী চবতকৈ বেছি ভাল লাগিল তলত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু কোড নাম্বাৰখিনি মই গোটেই ডেছক্ৰিপশ্যন বক্সত দি দিম, আৰু যোনটো আপোনালোকৰ পচন্দ হয় লগতে সুবিধা হয় আপোনালোকে লৈ ল'ব পাৰিব। তে আজিলৈ আহিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।